নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী হিমাক্ষী কলিতাৰ আজি এটি বিশেষ দিন হয়, তেখেতৰ আজি জন্মদিন। বন্ধু বান্ধৱীসকল, আপোনালোকৰ হয়তো জানিবলৈ মন গৈছে নহয়নে যে জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমানৰ বয়স কিমান? হয়, সকলো জনাম আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্লিজ শেষলৈকে চাই থাকিব। পোনপ্ৰথমে এটা কমেণ্ট কৰি জনাবচোন, জনপ্ৰিয় অভিনেত্ৰীগৰাকীক বাৰু আপোনালোকে কেনে পায়? অসমৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমানৰ বয়স হৈছে 25 বছৰ। তেওঁ 25 বছৰ বয়সত ভৰি দিছে আৰু তেওঁ জন্মদিনটো বন্ধুবৰ্গৰ সৈতে উদযাপন কৰিছে। আমিও আমাৰ চেনেলৰ তৰফৰ পৰা জনপ্ৰিয় অভিনেত্ৰী হিমাক্ষী কলিতাৰ উপজা দিনৰ বহুত বেছি শুভকামনা জনালোঁ। অনাগত দিনবোৰত তেওঁ ভাল ভাল কাম কৰি আগুৱাই যাওক। বন্ধু বান্ধৱীসকল, আপোনালোকেও আশীৰ্বাদ কৰিব জনপ্ৰিয় অভিনেত্ৰীগৰাকী। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।